Hi everyone, welcome to my shorts. So yes, আজি মই আহিছোঁ মেগী কিনিব আৰু লগতে চীজ কিনিব বিকজ মোৰ ৰেণ্ডমলি মন গ'ল মই চিজি মেগী খাওঁ। মই খাই বহুত ভাল পাওঁ চিজি মেগী। মেগীতে চিজটো এড কৰি দিওঁ এণ্ড ইট টেষ্ট অমেজিং। ৱেল ইফ ইউ নট ট্ৰাইড প্লিজ ডু ট্ৰাই দিছ চিম্পল ৰেচিপি। চাওক ন ৱেডাৰটো ইটছ চ' প্ৰিটি, বহুত ধুনীয়া ৱেডাৰ আছিলে বিকজ ইট ৱাজ ৰেইনিং এণ্ড য়েছ বহুত কোল্ড ৱেডাৰ আছিলে। এণ্ড দেন আফটাৰ দেন মই গ'লোঁ ভেজিটেবল শ্বপিঙৰ কাৰণে। অলপ ঘৰৰ আছিলে ভেজিটেবল। তো দেন আফটাৰ দেন মই গ'লোঁ চাহ খাবলৈ চাই চেচকালৈ বিকজ গধূলি সময় আছিলে আৰু মোৰ চাহৰ ক্ৰেভিং হ'ল। দেন চাহ খালোঁ, চাহৰ লগতে মেগী খালোঁ। এণ্ড আই হোপ ইউ অল লাইক ইট। প্লিজ ডু লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব টু মাই চেনেল। বাই বাই।